Hello everyone, সকলকে স্বাগতম জনাইছো। As you all know, কি স্মাৰ্ট IAS ফাউণ্ডেশ্যনৰ ফালৰ পৰা আহিবলগীয়া প্ৰিলিমছৰ কাৰণে আমি MCQ সিৰিজৰ এটা ভিডিঅ' এটা সেশন প্ৰতিদিনে আমি লৈ আহোঁ সোমবাৰৰ পৰা শনিবাৰলৈকে ফ্ৰম মানডে টু ছেটাৰডে। আজি আমাৰ আসাম পাৰ্টৰ কেইটামান গুৰুত্বপূৰ্ণ MCQ আমি ডিছকাছ কৰিম এক্সাম পইণ্ট অফ ভিউৰ পৰা। ইট কভাৰ্ছ এজ বিকজ in the previous class of this session, এই সেশনটোৰ যোৱা ক্লাছত আমি হিষ্ট্ৰীৰ কুৱেশ্যন চাইছিলোঁ along with the current affairs কুৱেশ্যন। আজি আমি আসাম জিঅ'গ্ৰাফী, আসাম পলিটিৰ কিছু কুৱেশ্যন, আসাম আৰ্ট এণ্ড কালচাৰ আৰু এটা কুৱেশ্যন আসাম লিটাৰেচাৰৰ চাম, ঠিক আছে, অসম সাহিত্যৰ। তো এই সেশনটো বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে তোমালোকৰ কাৰণে। চাওঁ কি আছে, কি কি কুৱেশ্যন আছে, কেনেকুৱা ধৰণৰ ফেকচুৱেল কুৱেশ্যন বা ষ্টেটমেণ্ট বেছড কুৱেশ্যন আমি দেখিবলৈ পাওঁ ইয়াত। চ' লেটছ ষ্টাৰ্ট, আৰম্ভ কৰোঁ আজিৰ ছেশ্যন। প্ৰথম কুৱেশ্যন আছে, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য জিঅ'গ্ৰাফিকেল লোকেশ্যন অফ আছাম। চ' অসমৰ জিঅ'গ্ৰাফিকেল লোকেশ্যনৰ ওপৰত ভিত্তি কৰি আমাক ষ্টেটমেণ্ট দিয়া হৈছে। প্ৰথম ষ্টেটমেণ্টটোত কৈছে যে আছাম লাইজ ইন বিটুইন 24 ডিগ্ৰী নৰ্থ টু 28 ডিগ্ৰী নৰ্থ লেটিটিউড, আৰু যদি আমি লংগিটিউডৰ ফালে চাওঁ কৈছে যে 89 ডিগ্ৰী 42 মিনিট টু 96 ডিগ্ৰী ইষ্ট লংগিটিউড। তো দিছ ষ্টেটমেণ্ট ইজ কাৰেক্ট। অসমৰ যদি জিঅ'গ্ৰাফিকেল লোকেশ্যনৰ ষ্টেটমেণ্ট ইয়াত দিছে এইটো কাৰেক্ট। দ্বিতীয় ষ্টেটমেণ্টত দিছে ইট শ্বেয়াৰ্ছ ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী উইথ 3 কাণ্ট্ৰি, এইটো ভুল আছে, 3 নহয় 2। একদম সহজ যে অসমে দুখন দেশৰ লগত প্লাছ 7খন ৰাজ্যৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰে, টোটেল 9। তেনেকুৱাকে ইউ পি এ উত্তৰ প্ৰদেশে 1 ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী ইউ পিৰ, আৰু 8 ষ্টেট বাউণ্ডাৰী, ঠিক আছে। তো ইয়াতো যদি চাওঁ আমি ইউ পিও 9খন, 9, ঠিক আছে, টোটেল কিমান 9, অসমৰো 9। বাট ডিফাৰেঞ্চটো বুজি ল'বা। আৰু এটা বস্তু মনত ৰাখিবা, অসম আৰু ইউ পি হায়েষ্ট মানে দেশ আৰু ৰাজ্য মিলাই হায়েষ্ট সংখ্যাত বাউণ্ডাৰী শ্বেয়াৰ কৰে দুয়োখন ৰাজ্যই, অসম আৰু ইউ পি এ। অসমত যদি চোৱা 2খন দেশ 7খন ৰাজ্য, ইউ পিত 1খন দেশ আৰু 8খন ৰাজ্য, মানে 1 ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী আৰু 8 ষ্টেট বাউণ্ডাৰী। তো দিছ ষ্টেটমেণ্ট ইজ ৰং। ভূটান বাংলাদেশ ইয়াত ম্যানমাৰো দিছে, ভূটান আৰু বাংলাদেশৰ লগত কৰে, ম্যানমাৰৰ লগত নকৰে। ইট একাউণ্ট ফৰ এপ্ৰক্স 2.4% অফ দ্য টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া ইন ইণ্ডিয়া। দিছ ষ্টেটমেণ্ট ইজ কাৰেক্ট। ভেৰি ইজি কুৱেশ্যন, আৰু এই ষ্টেটমেণ্টটো কাৰেক্ট। অ'কে, নাও তো 1 and 3 অনলি ইজ কাৰেক্ট হ'ব, হয় নে নাই? 2 ভুলেই আছে। অ'কে, ইয়াত হেৰিখিনি আছে, চাই ল'বা এবাৰ এক্সপ্লেনেশ্যনখিনি। 2 নম্বৰ প্ৰশ্নটো চোৱা, উইথ ৰেফাৰেঞ্চ টু দ্য ব্ৰহ্মপুত্ৰ ভেলী। এইটো জিঅ'গ্ৰাফিৰ কুৱেশ্যন যে ব্ৰহ্মপুত্ৰ ভেলীৰ লগত আমাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ কথা কৈছে। তো ৰিগাৰ্ডিং ব্ৰহ্মপুত্ৰ ভেলী ষ্টেটমেণ্ট দিয়া আছে, আমি চাব লাগে। ফাৰ্ষ্ট ষ্টেটমেণ্ট, ইট ইজ দ্য লাৰ্জেষ্ট ফিজিঅ'গ্ৰাফিক ইউনিট অফ আছাম কভাৰিং এবাউট 72% অফ দ্য ষ্টেটছ এৰিয়া। কাৰেক্ট। অলমোষ্ট ইট কভাৰ্ছ 72% অফ দ্য আছাম এৰিয়া, ব্ৰহ্মপুত্ৰ ভেলীয়ে। বৰাক ভেলী কভাৰ 7%, ঠিক আছে, এইটো মনত ৰাখি থৈ দিবা। ছেকেণ্ড ষ্টেটমেণ্টটো চোৱা, the valley is characterized as braided river, okay, branch river বুলি characterize কৰা গৈছে, which contributes to frequent course that changes and flooding. So this statement is also correct, হয় না নহয়? braided river বুলি কৈছে য'ত frequent flooding হয়। মাজুলী, the world largest river island, is formed by the Brahmaputra in this valley. correct. তো গোটেইকেইটা ষ্টেটমেণ্টে শুদ্ধ। মাজুলী ব্ৰহ্মপুত্ৰ নদীয়ে কি কৰিছে? ব্ৰহ্মপুত্ৰ নদীয়ে ফৰ্ম কৰিছে ব্ৰহ্মপুত্ৰ ভেলীত, হ'ব। অ'কে, নেক্সট এক্সপ্লেনেশ্যনখিনি আছে, চাই ল'বা। মুভিং টু দ্য নেক্সট কুৱেশ্যন, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ফৰেষ্ট ৰিচোৰ্চ অফ আছাম। অসমৰ ফৰেষ্ট ৰিচোৰ্চৰ কৈছে যে এপ্ৰক্স 35% অফ আছাম টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া ইজ আণ্ডাৰ ফৰেষ্ট কাভাৰ। এই ষ্টেটমেণ্টটো এবাৰ তোমালোকে চাই ল'বা, ঠিক আছে, এইটো এবাৰ চাই ল'বা। এইটো যদি তুমি চাব যোৱা তেতিয়াহ'লে ৰিচেণ্টলি কি চেঞ্জ হৈছে মই নাজানো, বাট দিছ ইজ কাৰেক্ট। ৰিচেণ্টলি মে বি চেঞ্জ হ'ব পাৰে, সেইকাৰণে কৈছোঁ এবাৰ চাই ল'বা, বাট এইটো কাৰেক্ট আছিল, ঠিক আছে। 35% আছাম টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া ফৰেষ্ট কাভাৰ অফিচিয়েলি যদি চোৱা।
Holong is recognized as the state tree of Assam. Eto hoye. Is a dominant species in tropical evergreen forest. Yes. Ohomot jodi soa, Ohomot তুমি ফরেস্টৰ 5টা ভাগ পাবা ঠিক আছে ডেচিডিয়াছও পাবা সেমি এভাৰগ্ৰীনো পাবা ঠিক আছে তো কৈছে যে ট্ৰপিকেল এভাৰগ্ৰীন ফৰেষ্টৰ ডমিনেন্ট স্পেচিছ আৰু আমাৰ অসমৰ ৰাজ্যিক ট্ৰী হলং ঠিক আছে তো দিস স্টেটমেন্ট ইজ কারেক্ট ট্ৰপিকেল ময়েষ্ট ডেচিডিয়াছ ফৰেষ্ট আৰ দ্য মোষ্ট ওয়াইড স্প্রেড ফৰেষ্ট টাইপ ইন দ্য স্টেট আমাৰ ষ্টেটৰ কৈছে যে ট্ৰপিকেল ময়েষ্ট ডেচিডিয়াছ ফৰেষ্ট হল কৰি ওয়াইড স্প্রেড ফৰেষ্ট হয় ওয়াইড স্প্রেড দিস স্টেটমেন্ট ইজ অলসো কারেক্ট তো চাব গ'লে গোটেইকেইটা ষ্টেটমেণ্টেই কাৰেক্ট এইটো এবাৰ চাই ল'বা এতিয়া কি হৈ আছে ইমানে আছেনে অফিচিয়েলি ঠিক আছে ওকে মুভিং টু দ্য নেক্সট কুৱেশ্যন উইথ ৰেফাৰেঞ্চ টু দ্য ৰিচেণ্ট ডেলিমিটেশ্যন এইটো ৰিচেণ্ট নহয় এইটো লিখিবা লাষ্ট ডেলিমিটেশ্যন বুলি লিখিবা ঠিক আছে লাষ্ট ডেলিমিটেশ্যন কেতিয়া হৈছিল 2023 হৈছিল এইটো তেতিয়াৰ প্ৰশ্ন যে ৰেফাৰেঞ্চ টু দ্য লাষ্ট ডেলিমিটেশ্যন এক্সাৰচাইজ ইন আছাম কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট তো লাষ্ট ডেলিমিটেশ্যন যিটো হৈছিল 2023 তাৰ ওপৰত ভিত্তি কৰি কেইটামান ষ্টেটমেণ্ট আছে যে প্ৰচেছ ৱাজ কেৰিড আউট আণ্ডাৰ সেকশ্যন 8A অফ দ্য ৰিপ্ৰেজেণ্টেশ্যন কাৰেক্ট সেকশ্যন 8A হৈছিল অফ দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1950 হ'ব এইটো ভুল আছে ইয়াত ইট ৱাজ 1950 ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপল এক্ট 1950 হ'ব এইটো that is why this statement is incorrect second to final order was published swa ji kono eta jodi এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ডিসিশন লোৱা যায় so it will be published in both central government gazette and state gazette to central gazette আৰু state gazette দুয়োতে পাবলিশ হ'ব লাগে ইয়াত কৈছে ফাইনেল অৰ্ডাৰ টু পাবলিশ হৈছে only in the gazette of the state of Assam হ'বই নোৱাৰে এইটো আৰু নহয় দুয়োটাত পাবলিশ হ'ব লাগিব number 2 the exercise was presided over by the chief election commissioner and the other election commissioner এজন তো election commissioner দুজন chief election এজন chief election commissioner আৰু দুজন other election commissioner exercise কৰিছে presided কৰিছে yes they decided okay this three election commissioner হয় না তিনজনে আছে আগতে এজন আছিল আকৌ বঢ়াই দিয়া গ'ল যেতিয়া 18 years কৰা গ'ল তো ভোট দিবৰ কাৰণে যেটো লাষ্ট বয়স তো তেওঁলোকে সিদ্ধান্ত লৈছিল দে লিড দিস ডেলিমিটেশন ওকে তো দিস স্টেটমেন্ট ইজ কারেক্ট এটো ঠিকই আছে এক্সেস প্রিসাইডেড ওভার বাই দ্য চিফ ইয়েস কারেক্ট তো অপশন নাম্বার বি ইজ কারেক্ট 3 অনলি ঠিক আছে নেক্সট ওয়া Consider the following statement regarding Bodoland. Etu polity প্রশ্ন BTR ওপৰত আমাক statement দিছে যে it is administered by the Bodoland Territorial Council which was established by a peace agreement. তুমি Bodolandৰ যদি ইতিহাস চোৱা ন তুমি গম পাবা যে Bodolandৰ ডিমান্ড বহুত আগৰ পৰাই হৈ আছিল সেপাৰেট ইউটিৰ ডিমান্ড বহুত আগৰ পৰাই হৈ আছিল CDM ৰ সময়ৰ পৰাই অলমোস্ট সিভিল ডিsobedience মুভমেন্টৰ সময়ৰ পৰাই ঠিক আছে 1967 ত Bodoland সকলে বড়ো মানুহ সকলে উদয়াচল বুলি ইউটি এখনৰ মাং কৰিছিল কি কৰিছিল উদয়াচল বুলি ইউটি এখনৰ মাং কৰিছিল তো যদি সোৱা তুমি গম পাবা যে বড়ো সকলৰ ডিমান্ড বহুত আগৰ পৰাই আছিল এখন সেপাৰেট বড়ো ষ্টেট ইউটি বা যিকোনো এনেকুৱা জায়গা এটা তো ইট ইজ তাৰ ফলতে কি হ'ল 1987 ত আপসুৱে কি ক'লে অল সদৌ অসম বড়ো ছাত্ৰ সন্থাই বড়ো আন্দোলন আৰম্ভ কৰিলে আৰু ইয়াৰ পৰিণতি 1993 ত পিস এগ্ৰিমেন্ট হ'ল 2003 ত গৈ কিনে Bodoland Territorial Council এষ্টাব্লিছ হৈছিল 2003 ত আকৌ ই মডিফাইড হ'ল 2020 ত সো দিস স্টেটমেন্ট ইজ কারেক্ট BTC বনিছিল 2003 ত The region cover district only on the south bank of the Brahmaputra river south bankot নহয় north bankot যদি চোৱা তুমি পাঁচখন ডিস্ট্রিক্ট है ना BTC মানে BTR so this statement is incorrect 2020 or peace agreement আছিল it provide greater autonomy and representation compared to the previous record to ই 2020 কি কৰিলে 2003 মডিফাই কৰিলে আৰু greater autonomy দিলে autonomy বেছি পাৱাৰ বেছি দিলে representation বেছি দিলে আগতে 40 আছিল 2020 ত 60 জন কৰিল সদস্য ঠিক আছে তো তেনেকুৱাকে autonomy আৰু representation বঢ়ালে তো this statement is also correct দুইটো ভুল আছে তো 1 and 3 is correct ক'ত আছে অপশন নম্বৰ C is correct ঠিক আছে এটো এক সেকেন্ড
It was not 4, it will be 5. Just 5. Regarding the Assam Legislative Assembly, Polity Prashna, consider the following statement. So, it is the bicameral legislature constitute under Article 168. It এইখিনি ঠিকে আছে এটা bicameral legislature বনিব লাগিলে under Article 168 তেই বনাই বাট কথাটো হল কি অসম bicameral নহয় unicameral ঠিক আছে তো ফার্স্ট স্টেটমেন্ট টু হবো ভুল the current strength is 126 members correct but the new building can seat 188 members correct. The new Bidhan Sabha complex was inaugurated by the not president Lok Sabha speaker Om Birla inaugurate করেছিল কোনে Om Birla of India in 2021. So it was inaugurated by Om Birla in 2021. Lok Sabha speaker. Fine. কি হবো 1 only sorry or 2 only yes 2 only bane B number B. Next question, which of the following statement best describe the Jonbeel Mela? Very easy question. Jonbeel Mela jodi soa tumi, it is a religious gathering at Kamakya temple linked to fertility ritual. Nohobo keneke to Ombubusi Mela kotha koi ase. It is traditional community fair known for the continued practice of the barter system. So this statement is correct. Both was. Sports festival to nohoy, death ceremony nohoy. So correct option of option number B. Tiwa community or Ahom community 15th century tarambo korisil. So it was option number B. Consider following statement about religious sites in Assam. Ketaman religious sites or oporot amak ki dise question dise. Ketaman religious sites or oporot amak question dise. So the Kamakya temple is one of the 51 Shakti Pit and is located on the Nilasol hill. Okay, this is correct. It is located on the Nilasol hill. Okay, this statement is correct. The Umananda temple dedicated to Lord Shiva is situated in Peacock Island. Yes, correct. Peacock Island buli koi gom paise na nai Umananda jitu island ase hetu Peacock Island bulio koi ঠিক আছে তো Peacock Island te ase Umananda mandir. Both the Shivadol and Shivasagar Pukhuri were commissioned by the Ambika Devi. Ambika Koriye দুইটা বনাইছিল Shivadolo বনাইছিল আৰু Shivasagar Pukhuri খান্দিছিল in the same year. This statement is also correct. 1734 মই ইয়াৰ ওপৰত ৰিলো বনাইছিলো আজিৰ পৰা 5 মাহ মান আগত ৰিল মানে কি ৰিল জানা ৰিল বুলি ক'লে তুমি ভাবিবা বলো আগত যাই বলে ডান্স কৰিছে সাৰে মই ডান্স কৰিব নাজানো মই তেনেকুৱা ৰিল নহয় মই শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ ফালৰ পৰা নিমন্ত্ৰণ পাইছিলো অসমৰ ইতিহাস পঢ়াবৰ কাৰণে শিৱসাগৰ গাৰ্লছ কলেজত তাত যোৱাতে মই ইয়াৰ বিষয়ে কৈছিলো আৰু অলপ এনেকে ৰিল এটা চশমা পিন্ধি বাৰু ওকে বুজি পালা এইখিনি তো this statement is correct. All this statement is correct. 1 2 and 3 is option 1 2 and 3 is correct. So option number D is correct. Oh ঠিক আছে Which of the following statement best describe the golden period of the Assamese literature? Very easy. Golden period ketia asil jetia Vaishnava period asil jetia Srimant Shankar Mahapurush Srimant Shankardev asil Mahapurush Srimant Madhavdev asil হয় না নয় তেতিয়া golden period asil. It began with the arrival of the American Baptist swap. আমাক প্ৰশ্ন উঠিছে যে golden period of the Assamese literature কেতিয়া আছিল অসমীয়া সাহিত্যৰ সোণালী যুগ কেতিয়া আছিল আমি সকলোৱে জানো যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ সময়ত আমাৰ অসমীয়া সাহিত্যৰ সোণালী যুগ আছিল ইয়াত অপচনত দিছে it began with the arrival of the American Baptist missionary in 1836 American Baptist missionary 1836 ত আহিছিল কিয় আহিছিল they want to spread the Christianity ইসাই ধৰ্ম স্প্ৰেড কৰিবৰ কাৰণে আহিছিল বাট তেতিয়া এটা প্ৰবলেম আছিল যে আমাৰ অসমত সৰকাৰি ভাষা আছিল বেংগলী আৰু আমি অসমীয়া বিলাকে বেংগলী বুজিয়ে নাপাও গাঁৱৰ মানুহ বিলাকে কোনে বুজিব বেংগলী তো তেওঁলোকে স্প্ৰেড কৰিব পৰা নাছিল খ্ৰীষ্টিয়ানিটি ঠিক আছে যাৰ কাৰণে দে ট্ৰাইড দে প্লে এ মেজৰ ৰোল অসমীয়া ভাষাক সৰকাৰি ভাষা বনোৱাত ঠিক আছে আমাৰো লাভ হ'ল তেওঁলোকৰ ইন্টেনশন নিজৰ ফালৰ আছিল হয় না নিজৰ ইন্টেনশন আছিল আমাৰো লাভ হ'ল তেওঁলোকে যি কৰি থাকক কিন্তু ভালে কৰিলে এটা সাইডে চাব গলে সেকেন্ডত ইট ৰিফাৰ্স টু দা প্ৰি বৈষ্ণৱ এৰা পূৰ্ব বৈষ্ণৱ যুগ নহয় ঠিক আছে
কাৰণ পূৰ্ব বৈষ্ণৱ যুগৰ পিছত যেতিয়া বৈষ্ণৱ যুগ আহিছিল সেইখিনি আছিল সোণালী যুগ, গোল্ডেন পিৰিয়ড। ইট ইজ এ বৈষ্ণৱ পিৰিয়ড ফ্lourished under the influence of Shankaradev and Madhavdev. So this statement is correct. These as it correspond to Jonaki era. Jonaki era was started after 1890. Jonaki era 1890 পৰা 1940. ঠিক আছে, চাৰিটা ভাগত ভাগ কৰিব পাৰি আধুনিক সাহিত্যক। First part is the missionary period or the Arunodaya period, 1836 or 1870 লৈকে. From 1870 to 1890, the period of Gunoviram Borua or Hemchandra Borua. From 1890 to 1940, it was the period of the Jonaki Jug. And from 1940 to present, it is the present age or period of the modern literature. So, it corresponds to the Jonaki era, marked by the rise of the Romanticism. Statement to ঠিকে আছে, but statement to ইয়াৰ লগত নিমিলে। ইয়াৰ answer নহয়, ইয়াৰ answer হ'ব option number C। হ'ব তাকে আছে। দি চোৱা, the Trimurti of the Assamese romantic period Jonaki যুগ include। ত্ৰিমূৰ্তি কোন কোন আছিল? জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন কোন আছিল? জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন কোন আছিল? হেমচন্দ্ৰ গোস্বামী, হেমচন্দ্ৰ বৰুৱা নাছিল, হেমচন্দ্ৰ বৰুৱা তেওঁৰ বেলেগ পিৰিয়ড আছিল 1870 পৰা 1890। হেমচন্দ্ৰ বৰুৱা এনচাৰটো ওলাই গ'ল নেকি তোমালোকৰ তাত? বাৰু মই কৈ আছো শুনা। চোৱা, প্ৰথম এই তিনিজন অপশ্যন নম্বৰ বি চোৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী আৰু লক্ষ্মীনাথ বেজবৰুৱা। ঠিক আছে, এওঁলোক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি জনা যায়, অপশ্যন নম্বৰ বি। ঠিক আছে, তেওঁলোকৰ কামবোৰ চাই ল'বা, সাহিত্যিক যিবোৰ ৱৰ্ক আছে সেইবোৰ অলপ ভালদৰে চাই ল'বা। ঠিক আছে, থেংক ইউ ছ' মাছ। আজিৰ ছেশ্যনটো ইমানতেই, আশা কৰোঁ তোমালোকে চালা। নেক্সট ছেশ্যনত আকৌ তোমালোকক লগ পাম, তেতিয়ালৈ জয় অসম।